হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই এটা বেবী হেয়াৰ কাট লৈ আহিছোঁ। হেয়াৰ কাটটো কৰোঁতে মই প্ৰথমতে কৰি লৈছোঁ পাৰ্টিশ্যন, তাৰপিছত পানী স্প্ৰে কৰি ধুনীয়াকৈ মই এতিয়া কৰিছোঁ কাটিং। ফাৰ্ষ্ট টাইম মই গাইডলাইনডাল লৈ ল'লোঁ আৰু সেই গাইডলাইনডালৰ মতে মই চুলি কাটি গৈ আছোঁ। গাইডলাইনডাল উলিয়াই ল'লে খুব সহজে চুলিখিনি কাটিব পাৰি। আৰু মই কম কম পৰিমাণৰ চুলি লৈ পিনি কাটিং কৰি গৈ আছোঁ। এনেকৈ কাটিবলৈ বহুত সহজ হয়। পাতালকৈ উলিয়াই ল'লে গাইডলাইনডাল ধুনীয়াকৈ দেখা পোৱা যায় আৰু তেতিয়া কোনো ধৰণৰ আগা গুৰিয়া হৈ নাথাকে। এতিয়া মই ফ্ৰণ্টৰ পাৰ্টিশ্যনটো লৈ লৈছোঁ আৰু এই বেকলৈ আনি তাৰ সমানে সমানে কাট কৰি দিছোঁ। নেক্সট ইটো ছাইড লৈ লৈছোঁ আৰু পানী স্প্ৰে কৰি ধুনীয়াকৈ কম কৰি এইটো ছাইডো খুব ধুনীয়াকৈ কাটি দিছোঁ। ফ্ৰণ্টৰ চুলিটো অলপ বাৰ্বি ষ্টাইলত কাটি দিছোঁ। এনেদৰে ধুনীয়াকৈ মই কাট কৰি ল'লোঁ আৰু নেক্সটবাৰ মই আকৌ চেক কৰিছোঁ বাৰে বাৰে। বাৰে বাৰে কম কৰি চেক কৰি ল'লোঁ আৰু এয়া চাওক ফাইনেল লুক। ভিডিঅ'টো চাই কেনেকৈ পালে আপোনালোকে জনাব। এতিয়ালৈ বাই বাই।